ঝাড়ু মাৰি পানী আনিব গৈছিলোঁ পিছফালে, যাওঁতে মোৰ ৰেখাৰ ল'ৰাটোৱে গৈছিলে ষ্টাফে পানী, মই আহি পোৱা নাছিলোঁ। তেনে সময়তে চোৰ এটা আহিলে, ডাইৰেক্ট কেছৰ পৰা মোৰ অলপ পইচা লৈ গ'ল, যিখিনি কেছত আছিল আটাইখিনি লৈ গ'ল। কিন্তু আমি এতিয়া সাৱধান হ'ব হ'ল, দোকান অকলে এৰি যাব নালাগে, কেতিয়াও ওচৰৰ মানুহক বা কাৰোবাক থৈ যাব লাগে। আপুনি কেনেকৈ গম পালে চোৰ হ'ল বুলি? মই চি চি কেমেৰাত ধৰা পৰিছে চোৰটো, সি মাস্ক পিন্ধি আহিছে, মাথাটো টুপি পিন্ধি আহিছে। অকল পইচাই নিছে নে বেলেগ বস্তু নিছে? বেলেগ বস্তু চাইছিলে, বেলেগ বস্তু নিব লগা নাই, কাৰণ নিব নোৱাৰে, এইখিনি বস্তুৱে নিছে, পইচাই লৈ গৈছে, যথেষ্ট পইচা আছিলে মোৰ, গোটেই চেলখিনি লৈ গৈছিল আগৰ দিনত। ৰাতিপুৱা ঝাৰু মাৰি পানী আনিব গৈছিলোঁ পিছফালে, যাওঁতে মোৰ ৰেখাৰ ল'ৰাটোৱে গৈছিলে ষ্টাফে পানী, মই আহি পোৱা নাছিলোঁ। তেনে সময়তে চোৰ এটা আহিলে, ডাইৰেক্ট কেছৰ পৰা মোৰ অলপ পইচা লৈ গ'ল, যিখিনি কেছত আছিল আটাইখিনি লৈ গ'ল। কিন্তু আমি এতিয়া সাৱধান হ'ব হ'ল, দোকান অকলে এৰি যাব নালাগে, কেতিয়াও ওচৰৰ মানুহক বা কাৰোবাক থৈ যাব লাগে। আপুনি কেনেকৈ গম পালে চোৰ হ'ল বুলি? মোৰ চি চি কেমেৰাত ধৰা পৰিছে চোৰটো, সি মাস্ক পিন্ধি আহিছে, মাথাটো টুপি পিন্ধি আহিছে। অকল পইচাই নিছে নে বেলেগ বস্তু নিছে? বেলেগ বস্তু চাইছিলে, বেলেগ বস্তু নিব লগা নাই, কাৰণ নিব নোৱাৰে, এইখিনি বস্তুৱে নিছে, পইচাই লৈ গৈছে, যথেষ্ট পইচা আছিলে মোৰ, গোটেই চেলখিনি লৈ গৈছিল আগৰ দিনত।